কোন হব ভাৰতৰ সৰ্বাধিক ৰান সংগ্ৰহকাৰী ক্ৰিকেটাৰ? এদিনীয়া বিশ্বকাপত কাৰ ৰেকৰ্ড কোনে ভাঙিব? 2023ৰ ICC World Cupক লৈ উৎকণ্ঠা। কোনে সৰ্বাধিক ৰান সংগ্ৰহ কৰিব তাক লৈ প্ৰতিক্ৰিয়া? প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ সেহৱাগৰ। এদিনীয়া বিশ্বকাপ সম্পৰ্কে ভাৰতৰ ক্ৰিকেট জগতত সৰব আলোচনা আৰম্ভ হৈছে। কেইবাজনো ক্ৰিকেটাৰৰ নাম সৰ্বাধিক ৰান সংগ্ৰহকাৰী হিচাপে প্ৰকাশ পাইছে, অৰ্থাৎ সৰ্বাধিক ৰান সংগ্ৰহ কৰিব বুলি ধাৰণা কৰা হৈছে। উল্লেখযোগ্য যে এই সন্দৰ্ভত প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ সেহৱাগেও তেওঁ পচন্দৰ কথা উল্লেখ কৰিছে। মন কৰিবলগীয়া যে ক্ৰিকেটৰ আলোচক বা সমালোচকসকলৰ মতে আলোচনা হৈছে যে বিৰাট কোহলি, বাবৰ আজম, জুৰুটৰ নাম সৰব চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ সেহৱাগ এই সন্দৰ্ভত একমত নহয়। তেখেতৰ মতে ভাৰতৰ ক্ৰিকেট দলৰ অধিনায়ক ৰোহিত শৰ্মা, অৰ্থাৎ ৰোহিত শৰ্মাই 2023 বৰ্ষৰ এদিনীয়া বিশ্বকাপত সৰ্বাধিক ৰান সংগ্ৰহ কৰিব। অৱশ্যে বীৰেন্দ্ৰ সেহৱাগে বিশ্বাস কৰে যে এই বৰ্ষৰ বিশ্বকাপ অপেনাৰসকলৰ বাবে অতি লাভজনক হ'ব। বিশেষকৈ বিভিন্ন দলৰ অপেনাৰসকলে বেটিং অনুকূলে উইকেটত আধিপত্য বিস্তাৰ কৰিব। দৰাচলতে ভাৰতৰ ক্ৰিকেট দলৰ অধিনায়ক ৰোহিত শৰ্মাৰ 2019ৰ এদিনীয়া বিশ্বকাপত সৰ্বাধিক ৰান সংগ্ৰহকাৰী আছিল। ৰোহিতে 5টা শতকসহ 9খন মেচত মুঠ 648 ৰান সংগ্ৰহ কৰিছিল। এই সন্দৰ্ভত বীৰেন্দ্ৰ সেহৱাগে কয় যে এইবাৰ অপেনাৰসকলে ৰান সংগ্ৰহ কৰিবৰ বাবে এক সুবৰ্ণ সুযোগ লাভ কৰিব। ইয়াৰ কাৰণ হ'ল ভাৰতীয় উইকেট। যদি সৰ্বাধিক ৰান কোনে সংগ্ৰহ কৰিব পাৰিব বুলি কোৱা হয়, তেন্তে মই ৰোহিতৰ নাম দিম। আন এজন প্ৰাৰম্ভিক বেটছমেনৰ নামো দিয়া হ'ব পাৰে, কিন্তু এজন ভাৰতীয় হিচাপে মই ৰোহিত শৰ্মাক বাছনি কৰিম। এনেদৰে প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ সেহৱাগে ভাৰতৰ ক্ৰিকেট কেপ্টেইন ৰোহিত শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰা দেখিবলৈ পোৱা যায়। কিন্তু এই সময়ছোৱাত বীৰেন্দ্ৰ সেহৱাগে বিৰাট কোহলিৰ নাম এবাৰো উচ্চাৰণ নকৰিলে। ডিজিটেল লাইভ, অসম লাইভ 24।